উঠে বানপানী দলে পানী পানী পৰি দিয়ৈ থাকে শুন মই না শুনিছনে না দ মাটি বেতনী তাতেই উঠে বানপানী দলে টানি টানি পৰিবাদেই ভাগৰি শুনজনী বুজিছানে নাই। বাৰিষা আহিলেই শংকিত হৈ পৰে গাঁওবাসী, কিয়নো বাৰিষাকালত পানীৰ মাজত আবদ্ধ হৈ পৰে সমগ্ৰ গাঁওখন। দুলীয়াজান আৰু নাহৰকটীয়া সমষ্টিৰ সীমামূৰীয়া একৈশ শতিকাৰ উন্নয়নে ঢুকি নোপোৱা এখন গাঁও হ'ল বেতনী। প্ৰতিবছৰে ডিগবৈ নৈয়ে ত্ৰাসৰ সৃষ্টি কৰা গাঁওখনত আজি আকৌ প্ৰতিবছৰৰ দৰে মুখত হাঁহিৰ উৎসাহ দেখিবলৈ পোৱা গৈছে, কিয়নো পূৰ্বৰ দৰে এইবাৰো গাঁৱৰ ডেকা জীয়ৰী বৃদ্ধ সকলোৱেই একত্ৰিত হৈ ভোগালীক আদৰিবলৈ সাজু হৈছে। ধনৰ দুখীয়া হ'লেও প্ৰকৃতিৰ বৰদান বেতনীত মাছৰ পৰা ঘৰ বনোৱা সামগ্ৰীলৈ একোৰে অভাৱ নাই। সেয়েহে বেতনীবাসীয়ে প্ৰতিবছৰেই ন ন ৰূপ দি পৰম্পৰা ৰক্ষা কৰি নিৰ্মাণ কৰি আহিছে ভেলাঘৰ আৰু মেজি। এইবছৰ বেতনীত ৰংঘৰৰ আৰ্হিত নিৰ্মাণ কৰি থকা হৈছে এক আটকধুনীয়া ভেলাঘৰ, যাৰ 80% কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে। গাঁৱৰ মহিলাসকলে কাটি অনা নৰাৰে পুৰুষসকলে এই ভেলাঘৰ প্ৰস্তুত কৰিছে। উৰুকাৰ দিনা তেওঁলোকে ভোগালী বিহুত নানা অনুষ্ঠানৰ আয়োজন কৰিছে। আমি বানে গৰকাৰ হ'লেও আমাৰ মনটো সদায় মানে উচ্চ চিন্তা কৰোঁ। আমি বানে গৰকা হ'লেও আমি হাৰ মানি নিদিওঁ। তো আমি সেইটোকে লৈ আহোম ৰজাৰ দিনৰ ৰংঘৰ আৰ্হি লৈ আমি ভেলাঘৰ তৈয়াৰ কৰিছোঁ। যথেষ্ট কষ্ট হৈছে, আমাৰ সময়ো নিচেই কম, খুব কম সময়ত আৰু দুই এদিনৰ ভিতৰতে আমি সম্পূৰ্ণ কৰিব পাৰিম। আপোনালোকে আহি দেখিছেই আজি কিমানখিনি কাম আগবাঢ়িছে। তো আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ। হুবহু ৰংঘৰটোতো আমি বনাই দিব নোৱাৰোঁ, কি ৰংঘৰ আকৃতিৰ যিটো ভেলাঘৰ আমি বনাব প্ৰচেষ্টা কৰিছোঁ। হয় আমাৰ গাঁৱৰ যথেষ্ট মানে মোৰ বন্ধুবৰ্গ তথা জ্যেষ্ঠসকলে যথেষ্ট সহায় কৰিছে। সেই হেতুকে আমি মানে ইমান এনেকুৱা এটা পদক্ষেপ ল'ব পাৰিছোঁ। আপোনালোকে আহিছে আমাৰ খবৰ ল'বলৈ বানেগৰকাৰ অঞ্চলৰ আমাৰ বেতনী গাঁৱলৈ। নিউজৰ সমূহ কৰ্মকৰ্তা তথা সমূহ অসমবাসী ৰাইজলৈ, আমাৰ বেতনীবাসী ৰাইজৰ হৈ মই আগন্তুক ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমাৰ বেতনী গাঁৱৰ ৰাইজে প্ৰত্যেক বছৰে এনেদৰে ভেলাঘৰ নিৰ্মাণ কৰি আহিছে আৰু এইবছৰো আমাৰ এই ৰংঘৰ আকাৰে এটি ভেলাঘৰ নিৰ্মাণ কৰা হৈছে। যোৱা বছৰো আমাৰ এখনি নাৱেৰে ভেলাঘৰ সজা হৈছিলে আৰু আমাৰ গাঁৱৰ বেতনী গাঁৱৰবাসীৰ ৰাইজৰ সহযোগত, যুৱকসকলৰ সহযোগত এনেদৰে প্ৰত্যেক বছৰে আমাৰ এই বাপতি হাঁহোন ভোগালী বিহুটো এনেদৰে উদযাপন কৰা হয় আৰু অনাগত দিনতো আমি বেতনী গাঁৱৰ ৰাইজে এনেদৰে আগলৈ বিভিন্ন ধৰণৰ আকৃতিৰে ভেলাঘৰ সাজি যাব বুলি আশা ৰাখিছোঁ। আৰু ইয়াতে ক'ব লাগিব আপোনালোকৰ নিউজৰ মাধ্যমেৰে সকলো অসমবাসী ৰাইজে নিজৰ বাপতি হাঁহোনটো, নিজৰ জাতিটো ৰক্ষা কৰক আৰু নিজৰ বাপতি হাঁহোনটো এনেদৰে তেওঁলোকেও উদযাপন কৰি যাওক, তাকে কামনা কৰিছোঁ।